নমস্কাৰ বন্ধুসকল এট আৱাৰ চেনেললৈ আপোনালোকক স্বাগতম আপোনালোকে নিশ্চয়সকলে গম পাইছে গুৱাহাটী ইউনিভাৰ্চিটি বি এড এণ্ট্ৰেন্স ৰিজাল্ট ডিক্লেয়াৰ কৰিছে যোৱাকালি অন টুৱেণ্টি ফ'ৰ্থ ডিচেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান বাট ব্যক্তিগত কিছুমান কামত ব্যস্ত থকাৰ বাবে মই আপোনালোকক আপডেট দিব পৰা নাই কিয়নক আজি আমি সেই এণ্ট্ৰেন্স ৰিজাল্টৰ বিষয়ে কিছুমান গাইডলাইনছ আলোচনা কৰিম যদি আপোনালোকৰ কিবা এৰৰ আহিছে হয়তো আপোনাৰ নামত কিবা মিষ্টেক হ'ব পাৰে ৰোল নম্বৰত মিষ্টেক হ'ব পাৰে গতিকে কেনেকৈ কাৰেকশ্যন কৰিব লাগিব আমি আলোচনা কৰিম যে আপোনালোকে যিমান নাম আপোনালোকৰ লিষ্টত আহিছে সকলোৱে এডমিশ্যন পাবনে নাই সেই বিষয়ে আমি আলোচনা কৰিম গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব পোনপ্ৰথমে চাওক আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিত বি এড এণ্ট্ৰেন্স ৰিজাল্ট চাবৰ বাবে আপোনালোকে লগ ইন কৰিব লাগিব এডমিশ্যনছ ডট গুৱাহাটী ডট এ চি ডট ইন লগ ইন কৰাৰ পিছত আপোনালোকে চাব পাৰিছে নিশ্চয় আপোনালোকৰ পেজটো এনেকৈ এপিয়াৰ্ড হ'ব দেন একদম ওপৰতে আপোনালোকে চাব পাৰিব ইয়াতে বি এড এণ্ট্ৰেন্স ৰিজাল্ট ইজ নাও লাইভ আৰু ইয়াতে আছে গ' অপশ্যন গতিকে আপোনালোকে ইয়াতে গ' অপশ্যনত ক্লিক কৰিব অ'কে গ' অপশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকৰ গোটেইখিনি ডিটেইলছ ইয়াতে এপিয়াৰ্ড হৈ যাব ৰিগাৰ্ডিং দ্য বি এড এণ্ট্ৰেন্স ৰিজাল্ট চ' ইয়াতে আপোনালোকে চাব পাৰিছে ইয়াতে আপোনাৰ দুখন লিষ্ট আছে লিষ্ট ওৱান এণ্ড লিষ্ট টু ইয়াতে আছে ডাউনলোড ফুল লিষ্ট ওৱান আৰু ইয়াতে আছে ডাউনলোড ফুল লিষ্ট টু ওৱান এণ্ড টু দুটো দুখন লিষ্ট আছে দুখনে চাব পাৰিব আৰু লগতে আপোনালোকে তলত আহিলে ইয়াতে আপোনালোকৰ ৰেংক লিষ্টো চাব পাৰিব ৰেংক লিষ্টটো ওৱান টু ফাইভ থাউজেণ্ড আপোনালোকৰ আছে দেন ফাইভ থাউজেণ্ড ওৱান টু টেন থাউজেণ্ড টেন থাউজেণ্ড ওৱান টু ফিফটিন থাউজেণ্ড দেন ফিফটিন থাউজেণ্ড ওৱান টু নাইনটিন থাউজেণ্ড আপোনাৰ চাৰিখন ৰেংক লিষ্ট আছে আৰু আপুনি চাব পাৰিব ৰেংক লিষ্টখিনি যে আপোনাৰ নামটো ক'ত আছে সেই বিষয়েও আপুনি চাব পাৰে যিয়নক আমি ফুল লিষ্ট ওৱান এণ্ড টু দোৱাতে আমি চাম লগতে আমি ৰেংক লিষ্টও চাম কি আছে তাতে বাট তাৰ আগতে মই আপোনালোকৰ লগত ডিছকাশ্যন কৰিম কিছুমান গাইডলাইনছখিনি যদি আপোনালোকৰ এৰৰ হৈছে বা এতিয়া আপোনালোকে কি কৰিব লাগিব আফটাৰ এণ্ট্ৰেন্স ৰিজাল্ট যদি আপোনাৰ ৰেংক লিষ্টত নাম আছে এতিয়া কি কৰিব লাগিব সেই বিষয়ে আমি আলোচনা কৰিম গতিকে চাওক প্ৰথমতে কি কৈছে ইয়াতে নাম্বাৰ ওৱান কেণ্ডিডেটছ মে' এপ্লাই ফৰ কাৰেকশ্যন কেটেগৰী যদি আপোনাৰ ৰেংক লিষ্টত বা যিখন লিষ্ট পাব্লিছ কৰিছে বা গুৱাহাটী ইউনিভাৰ্চিটি অফ বি এড এণ্ট্ৰেন্স ৰিজাল্ট আৰু আপোনাৰ নামত বা আপোনাৰ কিবা ৰং হৈ আছে মিষ্টেক হৈ আছে আপুনি কাৰেকশ্যনৰ কাৰণে এপ্লাই কৰিব পাৰিব বাট ইয়াতে কি কৈছে আপুনি এপ্লাই কাক কৰিব ইউ হেভ টু গিভেন এপ্লিকেশ্যন টু দ্য একাডেমিক ৰেজিষ্টাৰ অব দ্য গুৱাহাটী ইউনিভাৰ্চিটি আপুনি গুৱাহাটী ইউনিভাৰ্চিটিৰ একাডেমিক ৰেজিষ্টাৰক আপোনালোকে এপ্লিকেশ্যনখন দিব লাগিব আৰু লগতে কিছুমান হাৰ্ড কপি আপোনালোকে ডকুমেণ্ট ছাবমিট কৰিব লাগিব উইথ দ্য এপ্লিকেশ্যন আৰু যদি আপুনি কাৰেকশ্যন কৰিব বিচাৰিছে তেনেহ'লে বিফ'ৰ থাৰ্টি ফাৰ্ষ্ট ডিচেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান আপোনালোকে এপ্লাই কৰিব লাগিব এতিয়া কি কি ডকুমেণ্টছ আপোনালোকে দিব লাগিব কাৰেকশ্যনৰ বাবে ইয়াতে আপোনালোকে চাব পাৰিছে আপোনালোকৰ মেইনলি চাৰিখন ডকুমেণ্টছ লাগিব প্ৰথমতে আপোনালোকৰ লাগিব এডমিট কাৰ্ড অফ জিউ বি এডছে টু থাউজেণ্ড টুৱেণ্টি ওৱান নেক্সট আপোনালোকৰ লাগিব মানি ৰিচিপ্ট অফ এপ্লিকেশ্যন ফি যিটো আপোনালোকে ওৱান থাউজেণ্ড ওৱান হাণ্ড্ৰেড পেইড কৰিছিলে ডিউৰিং দ্য অনলাইন এপ্লিকেশ্যন সেই এপ্লি আপোনাৰ মানি ৰিচিপ্ট এখন লাগিব লগতে লাগিব প্ৰিণ্ট আউট কপি অফ দ্য অনলাইন এপ্লিকেশ্যন ফৰ্ম যিখন আপুনি একনলজমেণ্ট পাইছিলে আফটাৰ পে'মেণ্ট সেই একনলজমেণ্ট কপিখন আপোনাৰ লাগিব দেন ফটো কপি অফ দ্য কেটেগৰী অফ চাৰ্টিফিকেট আপুনি যদি এছ চি এছ টি বা অ' বি চি কেটেগৰী হয় তেনেহ'লে আপুনি কি কৰিব লাগিব কেটেগৰী চাৰ্টিফিকেটখন প্ৰডিউচ কৰিব লাগিব ফৰ কাৰেকশ্যন অফ দ্য ৰেচপেক্টিভ ইয়ৰৰ নেক্সট আপোনালোকে ছেকেণ্ড নম্বৰ গাইডলাইনছটো চাব কেণ্ডিডেটছ মে এপ্লাই ফৰ ফটোকপি অফ অ' এম আৰ শ্বিটছ আপুনি হয়তো ফটোকপি চাব বিচাৰিছে আপোনাৰ অ' এম আৰ শ্বিটৰ পৰা আপুনি আৰ টি আই কৰিব খুজিছে তেনেহ'লেও আপুনি কি কৰিব লাগিব ইউ হেভ টু এপ্লাই বিফৰ থাৰ্টি ফাৰ্ষ্ট ডিচেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান আৰু ইয়াতে চাওক আপোনালোকে কি কৰিব লাগিব আপোনালোকে এইখনত এপ্লাই কৰিবৰ কাৰণে এক্সট্ৰা আপোনালোকে ৰুপিচ ফাইভ হাণ্ড্ৰেড ফি পে'মেণ্ট কৰিব লাগিব আৰু থ্ৰ' এছ বি আই কালেক্ট আৰু আদাৰ অপশ্যন আছে এভেইলেবল আপুনি অনলাইনে পে'মেণ্ট কৰিব পাৰিব আৰু ইয়াতো চাওক আপুনি যদি আৰ টি আই কৰিব বিচাৰিছে বা আপোনাৰ ফটোকপি অ' এম আৰ শ্বিটৰ ফটোকপি চাব বিচাৰিছে তথাপিও আপুনি কি কৰিব লাগে কিছুমান ডকুমেণ্টছ দিব লাগিব ছাবমিট কৰিব লাগিব সেই ছেম চাৰিখন ডকুমেণ্টছ এটা চাওক এডমিট কাৰ্ড দিব লাগিব আপুনি প্ৰথমতে ইউ হেভ টু ছাবমিট ইয়াৰ এডমিট কাৰ্ড অফ জি ইউ বি এড চেট টু থাউজেণ্ড টুৱেণ্টি ওৱান নেক্সট মানি ৰিচিপ্ট আপুনি চাবমিট কৰিব লাগিব লগতে আপুনি ফাইভ হাণ্ড্ৰেড ৰুপিজ যে পে'মেণ্ট কৰিব ফৰ আৰ টি আই অ'ৰ টু চি ইয়'ৰ অ' এম আৰ শ্বিট কপি তাৰ কাৰণে আপুনি ফাইভ হাণ্ড্ৰেড পে' কৰিব লাগিব আৰু সেই কপিখন আপোনালোক লাগিব নেক্সট প্ৰিণ্ট কপি অফ দ্য এপ্লিকেশ্যন এইখিনি আপোনাক ছাবমিট কৰিব লাগিব থাৰ্ড নম্বৰটো চাব এই মেৰিট লিষ্টখন পিয়ৰলি আপোনালোকৰ কি হয় প্ৰভিজনেল হয় নট দ্য ফাইনেল মেৰিট লিষ্ট প্ৰভিজনেল মেৰিট লিষ্ট হয় next fourth number to sabo the affiliated B.Ed. colleges or institution under gu as per the registrar notification dated 18th november 2021 shall start the admission process based on the this merit list only after publication of the final merit list গতিকে মই আপোনালোকক কৈছিলোঁ যে আমি ডিছকাশ্যন কৰিম যে আপোনালোকে তেনেহ'লে এতিয়া কি কৰিব লাগিব চ' যদি আপোনাৰ এজ ইউজুৱেল অ'কে আছে ইচ এণ্ড এভৰি ওৱান হুজ নেমছ আৰ এপিয়াৰ্ড ইন দ্য লিষ্ট দে কেন এপ্লাই ফৰ এডমিশ্যনছ ইন এনি বি এড কলেজেছ হুইচ আৰ এফিলিয়েটেড আণ্ডাৰ গুৱাহাটী ইউনিভাৰ্চিটি এপ্লাই কৰিব পাৰিব আপোনালোকে দেৰ ইজ ন' তাতে কোনো কনফিউজ নাই দেৰ ইজ ন' কনফিউজন অ'কে আপোনালোকে এপ্লাই কৰিব পাৰে বাট ইয়াতে কি কৈছে কি কৈছে ইয়াতে আপোনালোকে চাব দ্য এফিলেটেড বি এড কলেজেছ অৰ ইনষ্টিটিউচন আণ্ডাৰ জি ইউ এজ পাৰ দ্যা ৰেজিষ্টাৰ নটিফিকেশ্যন শ্বেল ষ্টাৰ্ট দ্য এডমিশ্যন প্ৰচেছ বেছ অন দ্য মেৰিট লিষ্ট অ'কে আপোনালোকৰ মেৰিট লিষ্টৰ ওপৰত কি কৰিব আপোনালোকৰ এডমিশ্যন দিব বি এড কলেজসমূহ তাৰ ওপৰত আপোনালোকে এপ্লাই কৰিব লাগিব আৰু এতিয়া চাওক আৰু আপোনালোকৰ ফাইনেল মেৰিট লিষ্টখন আপোনালোকে যেতিয়া এপ্লাই কৰিব বি এড কলেজসমূহে পাব্লিছ কৰিব তেতিয়া আপোনালোকে ফাইনেল মেৰিট লিষ্ট হ'ব যে আপুনি কোনখন কলেজত এডমিশ্যন পালে অ'কে নেক্সট এতিয়া চাওক আপোনালোকৰ ৰেংক লিষ্টখন আপোনালোকে ইয়াতে চাব পাৰিছে ছ' চাওক মই আপোনালোকক ৰেংক লিষ্ট ওৱান দেখাই দিম আৰু ইয়াৰ লিংক মই ডাইৰেক্টলি আপোনালোকক ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে তাতে পাই যাব ইয়াতে চাওক ৰেংক লিষ্ট ওৱান মই চাম আৰু বাকী ছেম এজ ইউজুৱেল আপোনালোকে চাব পাৰিব ছ' ইয়াতে চাওক ৰেংক লিষ্ট আহি গ'ল ৰেংক ওৱান টু এনেকুৱা লিষ্টখন আহি গ'ল আপুনি যদি ডাউনলোড কৰিব বিচাৰিছে ইয়াতে চাওক ৰেংক লিষ্ট ওৱান আপোনাৰ এপেয়াৰ্ড হৈ গ'ল ইয়াতে চাব পাৰিছে আপোনালোকে কি কি দিছে ৰ'ল নম্বৰ দিছে কেণ্ডিডেট নেমছ দিছে কেটেগৰী দেন মাৰ্কছ কিমান আৰু ৰেংক কিমান আছে এই গোটেইখিনি ডিটেইলছ আপোনালোকক দি দিছে ইয়াৰ পৰা আপোনালোকে চাব পাৰিব গতিকে ইয়াতে চাব যে আপোনাৰ ৰোল নম্বৰ আৰু নামত কিবা এৰৰ হৈছে নেকি কিবা ভুল হৈছে নেকি যদি হৈছে তেনেহ'লে আপুনি কাৰেকশ্যনৰ কাৰণে এপ্লাই কৰিব পাৰিব চ' এনেকৈ চিমিলাৰলি আপুনি ৰেংক ৱান লিষ্ট ওৱান ৰেংক লিষ্ট টু ৰেংক লিষ্ট ফ'ৰ চাৰিখনে আপোনালোকে চাব পাৰিব কোনো প্ৰব্লেম নাই আৰু যদি আপুনি ফুল লিষ্টখন ডাউনলোড কৰিব বিচাৰিছে তেনেহ'লে আপুনি কি কৰিব ইয়াতে চাব পাৰিছে ডাউনলোড ফুল লিষ্ট ইয়াতে লিষ্ট ওৱান আৰু এইখন লিষ্ট টু হয় ইয়াৰে আপুনি ডাউনলোড কৰি চাব পাৰে মই আপোনালোকক লিষ্ট ওৱানখন আপোনালোকক দেখাই দিম ডাউনলোড কৰি পেলাই চাওক আপোনালোকৰ চাব পাৰিছে ডাউনলোড হৈ আছে গুগল ড্ৰাইভত অ'পেন হৈ গ'ল চাব পাৰিছে আপোনালোকৰ ৰেংক আপোনালোকৰ অ'কে জাষ্ট এ মিনিট চাব পাৰিছে ফুল লিষ্ট আপোনালোকৰ আহি যাব ছ' এনেকৈ আপুনি আপোনাৰ নামটো চাব পাৰিব যে বি এড এণ্ট্ৰেন্স ৰিজাল্টত আপোনাৰ নামটো আছেনে নাই যদি ভাল লাগিছে তথ্যখিনি প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব ফৰ ম'ৰ আপডেটছ প্ৰেছ দ্য বেলাইকন আৰু এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব আশা কৰোঁ ভালে থাকক থেংক ইউ হেভ এ গ্ৰেট ডে জয় আই অসম